সত্ৰাধিকাৰ হৈ থকাৰ নৈতিক অধিকাৰ নাই সত্ৰ মহাসভাৰ বিষয় মবিয়াৰ। মুখ্যমন্ত্ৰীৰ হেঁচাত হিন্দু বাংলাদেশী সমৰ্থন সত্ৰ মহাসভাৰ। সত্ৰ মহাসভাক আক্ৰমণ তৰুণ গগৈ। হিন্দু বাংলাদেশীক আশ্ৰয় দিয়াৰ সপক্ষে মত পোষণ কৰি বিতৰ্কৰ আৱৰ্তত সোমাই পৰা অসম সত্ৰ মহাসভাৰ বিষয়ববীয়াসকলক এনেদৰেই বৃহস্পতিবাৰে আক্ৰমণৰ লক্ষ্য কৰি ল'লে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। কিছুমান আজি চৰকাৰৰ প্ৰভাৱত বা তেওঁলোকৰ ইনফ্লুয়েঞ্চত তেওঁলোকে এই কাৰ্যত লিপ্ত হোৱাটো অসমৰ কাৰণে আটাইতকৈ দুৰ্ভাগ্যজনক। একেখন সংবাদ মেলতেই গগৈৰ অভিযোগ, ৰাজ্য চৰকাৰ আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ হেঁচাত সত্ৰ মহাসভাই সমৰ্থন কৰিছে হিন্দু বাংলাদেশী সংস্থাপনক। তেখেতসকলৰ যি দায়িত্ব, সেই দায়িত্ব পালন কৰাত সম্পূৰ্ণ ব্যৰ্থ হৈছে আৰু তেখেতসকলে নিজৰ স্বাৰ্থৰ কাৰণে এনেবোৰ কামত আত্মনিয়োগ কৰিছে বুলি আমাৰ দৃঢ় বিশ্বাস। আনকি তৰুণ গগৈয়ে অটল অমৃত যোজনাকো তীব্ৰ সমালোচনা কৰে। গগৈৰ মন্তব্য, বুধবাৰে উন্মোচন কৰা নগদবিহীন অটল অমৃত যোজনাৰ আঁচনিয়ে 30% লোককো সামৰি ল'ব নোৱাৰে, 92% লোকক সামৰিব পৰাটো সেয়েহে দূৰৰে কথা বুলি তেওঁ তীৰ্যক মন্তব্য কৰে। অটল অমৃতে 90 নালাগে, 50% 30% মানুহক যদি সকলো মানুহক বেনিফিট দিয়ে মই তাতো ক্ৰেডিট দিওঁ। 30% 92% বাৰুটো দিলেতো হেৰিয়ে এইবোৰ থিয়'ৰিটিকেল কথাবিলাক কৈ আছে, তাৰ দিনে 30য়ে নোৱাৰে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক আক্ৰমণ কৰি তেওঁ কয় যে নিজৰ স্বাৰ্থ আৰু গাদী ৰক্ষাৰ বাবেই সকলো কথাতেই হয়ভৰ দিয়ে সৰ্বানন্দ সোণোৱালে। ৰাজ্যত মহিলা আৰু শিশুৰ ওপৰত অত্যাচাৰ চলি আছে আৰু এইবোৰ ৰোধ কৰাত চৰকাৰ ব্যৰ্থ বুলিও তৰুণ গগৈয়ে অভিযোগ কৰে। বৰ্তমানৰ বিজেপি চৰকাৰ ডেডলাইন দিয়া চৰকাৰ বুলি কটাক্ষ কৰি তেওঁ লগতে কয় যে বিজ্ঞাপন আৰু শ্লোগানতেই চলি আছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। আসামতো ডেডলাইন দিয়া চৰকাৰে ডেডলাইন দি আছে, ডেডলাইনত কোনোবা কোনোবা ছিৰিয়াছলি লৈছেনে? ৰাস্তা বনোৱাৰ ডেডলাইন বোধহয় মুখ্যমন্ত্ৰীয়ে কিমান দিলে হিচাপ নাই। আজি কি কয় এংগেজমেণ্টৰ কিমান দিলে তাৰ ঠিক নাই, ৰেপ কেছবিলাকৰ হ'ব লাগে, তো ডেডলাইন দি চলিলেই হ'বনে? কেমেৰা পাৰ্চন বিমলৰ সৈতে অগ্নিশ গগৈ, নিউজ 18, অসম নৰ্থ ইষ্ট।